আৰু আপুনি লাজত নপৰে আধা ঘণ্টালৈ মিলন কৰিব পাৰিব জানি লওক ঔষধৰ বিষয়ে। হেল্ল' বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ যোগেদি এই tadadapo টেবলেটৰ বিষয়ে আপোনালোকৰ লগত সবিশেষ আলোচনা কৰিম। এই টেবলেটটো সোনকালে থিয় নোহোৱা আৰু সোনকালে ৰস বাহিৰ হৈ যোৱা এই বেমাৰৰ কাৰণে ব্যৱহাৰ কৰা হয়, যাতে এই টেবলেট খোৱাৰ লগে লগে মানুহজনৰ সোনকালে ৰস বাহিৰ নহয় আৰু বেছি সময়লৈ তেওঁলোকৰ লিংগটো থিয় হৈ থাকে মিলনৰ সময়ত। বন্ধুসকল, এই টেবলেটটো খুবেই গুৰুত্বপূৰ্ণ। আজি মই সবিশেষ এই টেবলেটটো কেনেকৈ খাব লাগে, ইয়াৰ কম্পজিশ্যন কি, ইয়াৰ ছাইড এফেক্ট কি, কেতিয়া খাব লাগে যাতে মেক্সিমাম ৰিজাল্ট আপোনালোকে পায়, এই গোটেইখিনি কথা ক'ম। আৰু লগতে বন্ধুসকল, এই ভিডিঅ'টোত মই এটা ইণ্টাৰেষ্টিং কথা ক'ম, যিটো কথা শুনিলে আপোনালোকৰ খুবেই ভাল হ'ব, জীৱনত খুবেই কাম দিব। বন্ধুসকল, আপোনালোকে বুজি পোৱাত সহজ হ'বলৈ মই এই 4টা টেবলেটটো আপোনালোকক দেখুৱাই দিছোঁ, যাতে আপোনালোকে ভালকৈ বুজি পায়। আজি মই এই 4টা টেবলেট দেখুৱাই দিছোঁ। হয়তো আপোনাৰ ওচৰত এনেকুৱা বেলেগ টেবলেটো থাকিব পাৰে, কিন্তু তাৰ কম্পজিশ্যনটো, তাত যিটো কেমিকেল থাকে, কেমিকেলটো কিন্তু ছেম থাকিব। বন্ধুসকল, মই আগত কোৱা ধৰণে আজি আমি যিটো টাপাডক্স বা tadadapo টেবলেটৰ বিষয়ে আলোচনা কৰিম। আৰু এই টেবলেটটোৰ মেইন কেমিকেল হৈছে টাডা আৰু ডেপো। মই শ্বৰ্টকৈ আপোনালোকক কৈ দিছোঁ, টাডা আৰু ডেপো। এই যিটো 1 নম্বৰ এই যিটো কেমিকেল আছে, এই কেমিকেলটোক ফস্ফোডাইএষ্টাৰেজ ইনহিবিটৰ বুলি কোৱা হয়। এই টেবলেটটো, এই কেমিকেলটো কি কৰা হয়, ফস্ফোডাইএষ্টাৰেজ ইনহিবিটৰ বুলি কোৱা হয়। আৰু এই টেবলেটটো যেতিয়া মিলন কৰাৰ সময়ত, এই যিটো কেমিকেল আছে, মিলন কৰাৰ সময়ত পুৰুষৰ লিংগত কি হয়, ব্লাড ছাপ্লাই, তেজৰ সোঁতটো ই ঠিকমতে ৰাখে, যাতে লিংগটো বেছি সময়লৈ থিয় হৈ থাকে। বন্ধুসকল, আপোনালোকে নিশ্চয় জানে যে বেলুন এটাত যেতিয়ালৈকে তাত হাৱা থাকিব তেতিয়ালৈকে ই ফুলি থাকিব। ঠিক তেনেকৈ যেতিয়ালৈকে আমাৰ লিংগটোত তেজৰ সোঁত ঠিকমতে থাকিব তেতিয়ালৈকে লিংগটো থিয় হৈ থাকিব। যেতিয়া তেজ বাহিৰ হৈ আহিব সি সৰু হৈ যাব। সেইকাৰণে বন্ধুসকল, এই যিটো টাডা আছে, ইয়ে কি হয়, মিলনৰ সময়ত লিংগৰ ভিতৰত তেজৰ যিটো প্ৰবাহ ই ঠিকমতে মেইনটেইন কৰি ৰাখে, যাতে বেছি সময়লৈ আমাৰ লিংগটো থিয় হৈ থাকে। আৰু লগতে বন্ধুসকল, এই যিটো ডেপো আছে, এই টেবলেটটো হৈছে SSRI। এই যিটো ডেপো কেমিকেল, এইটো হৈছে SSRI, অৰ্থাৎ চিলেক্টিভ সেৰোটোনিন ৰিআপটেক ইনহিবিটৰ। অৰ্থাৎ এই যিটো কেমিকেল, এই কেমিকেলটোৱে কি কৰে, মিলনৰ সময়ত আমাৰ যিটো ব্ৰেইন আছে, ব্ৰেইনত সেৰোটোনিন লেভেল, সেৰোটোনিন এটা কেমিকেল, এই সেৰোটোনিন লেভেলটো বঢ়াই ৰাখে। আৰু এই সেৰোটোনিন লেভেলটো বাঢ়ি থাকিলে কি হয়, আমাৰ যিটো ৰস আছে, মিলনৰ সময়ত যিটো ৰস ওলায়, সেই ৰসটো ই সোনকালে বাহিৰ হ'ব নিদিয়ে। এই টেবলেট দুটা একেলগে খালে কি হয়, যেতিয়া এই কেমিকেল আছে, 2টা কেমিকেল একেলগে যেতিয়া এটা টেবলেটতে থাকিব, তেতিয়া সোনকালে ৰসো বাহিৰ নহয়, বহু সময়লৈ থিয় হৈ থাকিব। এইটোৱে হ'ল এটা ডাঙৰ কাম। যিসকল মানুহৰ এই প্ৰব্লেমটো আছে, তেওঁলোকৰ কাৰণে এইটো এটা মহৌষধ। বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব, কাৰণ মই এই টেবলেটটো কেনেকৈ খাব লাগে সেই কথাটো ক'ম। কাৰণ বহুতেই কেনেকৈ খাব লাগে সেই বস্তুটো নাজানে, যাৰ কাৰণে তেওঁলোকে মেক্সিমাম ৰিজাল্ট নাপায়। বন্ধুসকল, মই আপোনালোকক যে কৈছিলোঁ, মই এটা ইণ্টাৰেষ্টিং কথা ক'ম। বন্ধুসকল, এই যিটো 2 নম্বৰ ডেপো, এইটো হ'ল এটা এণ্টি ডিপ্ৰেশ্যন ড্ৰাগ। ডিপ্ৰেশ্যনৰ কাৰণে এই ঔষধটো ব্যৱহাৰ কৰা হৈছিল। আপোনালোকে নিশ্চয় এই কথাটো জানে যে এছপিৰিন বা ডিছপিৰিন এই টেবলেটটো আমাৰ মূৰৰ বিষৰ কাৰণে আমি ব্যৱহাৰ কৰোঁ। কিন্তু বন্ধুসকল, এই এছপিৰিন বা ডিছপিৰিন এই টেবলেটটোৰ এটা ছাইড এফেক্ট আছে। মই আপোনালোকক বুজি পোৱাৰ কাৰণে এই কথাখিনি কৈছোঁ। সেই ছাইড এফেক্টটো হ'ল, আমাৰ এই টেবলেটটো যেতিয়া মূৰৰ বিষৰ কাৰণে আমি খাওঁ, আমাৰ তেজটো ই পাতল কৰি দিয়ে, যাৰ কাৰণে এই টেবলেটটো আমি বেছি ব্যৱহাৰ নকৰোঁ। কাৰণ এই মূৰৰ বিষৰ কাৰণে আমি টেবলেটটো খাওঁ, 50 পইচা বা 1 টকাত পাওঁ, কিন্তু আমাৰ এই তেজটো পাতল কৰি দিয়ে, যাৰ কাৰণে আমি টেবলেটটো বেছি খাব নোৱাৰোঁ। বহুতে এই টেবলেটটো মূৰৰ বিষৰ কাৰণে খাব নিদিয়ে। কিন্তু বন্ধুসকল, এই যিটো ছাইড এফেক্টৰ কথা ক'লোঁ, তেজটো পাতল কৰি দিয়ে, এই এছপিৰিন বা ডিছপিৰিন এই টেবলেটটো, ইয়াৰ ছাইড এফেক্টৰ কাৰণে আমি কিন্তু বেছিকৈ ব্যৱহাৰ কৰোঁ। ছাইড এফেক্ট হ'বৰ কাৰণে, কাৰণ বহুতো এনেকুৱা মানুহ আছে যাৰ তেজটো অলপ গোট মাৰি যাব পাৰে, যাৰ কাৰণে তেওঁলোকৰ হাৰ্ট এটেক হোৱাৰ সম্ভাৱনা থাকে। যিসকল মানুহৰ এই প্ৰব্লেমটো থাকে, তেওঁলোকক আমি এই এছপিৰিন টেবলেটটো দিওঁ, যাতে তেজটো পাতল কৰি ৰাখে, যাতে হাৰ্ট এটেক নহয়। অৰ্থাৎ ছাইড এফেক্টৰ কাৰণে আমি সেই টেবলেটটো ব্যৱহাৰ কৰোঁ। ঠিক একেদৰে বন্ধুসকল, এই যিটো ডেপো, এই 2 নম্বৰটো, এইটো এটা এণ্টি ডিপ্ৰেশ্যন ড্ৰাগ, অৰ্থাৎ ডিপ্ৰেশ্যনৰ কাৰণে এক ব্যৱহাৰ কৰা হৈছিল। প্ৰথম যেতিয়া এই ঔষধটো ওলাইছিল, ডিপ্ৰেশ্যনৰ কাৰণে আমি এই টেবলেটটো দিছিলোঁ, মানুহক ডিপ্ৰেশ্যনৰ কাৰণে এইটো দিয়া হৈছিল। কিন্তু পিছত গম পোৱা গ'ল যে এই টেবলেটটো যিসকল মানুহে খাইছিল, তেওঁলোকৰ ডিপ্ৰেশ্যনৰ সমস্যাটো ঠিক হৈছিলে। তেওঁলোকে যেতিয়া মিলন কৰিছিল, বহু দেৰিলৈকে তেওঁলোকৰ ৰসটো ওলোৱা নাছিল। যেতিয়া তেওঁলোকে এইটো কমপ্লেইন দিছিল, বা ডক্টৰবিলাকে যিসকলে ৰিচাৰ্চ কৰিছিল, তেওঁলোকক যেতিয়া সুধিব
পেলাই গম পালে যে এই টেবলেটটো খালে ডিপ্ৰেশ্যনৰ সমস্যাটো ঠিক হয়ে বহুত দেৰিলৈকে ৰসটো ওলাই নাযায় সেইকাৰণে বন্ধুসকল আজিকালি কি হ'ল এই টেবলেটটো ডিপ্ৰেশ্যনৰ কাৰণে কমকৈ ব্যৱহাৰ কৰা হয় কিন্তু ৰসটো যাতে দেৰিলৈকে নোলায় তাৰ কাৰণে ইয়াক বেছিকৈ ব্যৱহাৰ কৰা হয় অৰ্থাৎ সাইড এফেক্টৰ কাৰণে ইয়াক বেছিকৈ ব্যৱহাৰ কৰা হয় সো বন্ধুসকল আপোনালোকে নিশ্চয় গম পালে যে মই ইয়াতে যেতিয়া ব্ৰেণ্ড নেমৰ কথা কৈছোঁ কাৰণ কেমিকেল নেমৰ কথা ক'লে আপোনালোকে কিন্তু ঔষধটো বিচাৰি নাপাব কাৰণ বহুতে এই বস্তুটো নাজানে হয়তো ইয়াতে দুটা ঔষধ আছে সেই ঔষধ দুটা কেমিকেল নেমৰ কথা ক'লে আপোনালোকক হয়তো বুজি নাপাব পাৰে কিন্তু এই ব্ৰেণ্ড নেমৰ কথা ক'লে অৰ্থাৎ পেৰাচিটামল বুলি ক'লে বহুতে জানে কিন্তু ক্ৰচিন কেলবল এইকেইটা হ'ল ব্ৰেণ্ড নেম এইকেইটাৰ নাম ক'লে আপোনালোকে কিন্তু সকলোৱে বুজি পাই যাব কিন্তু পেৰাচিটামল যেহেতু কমন সেয়ে মানুহে বুজি পায় কিন্তু এইবিলাক হ'ল কম্পজিশ্যনৰ কথা ক'লে সকলোৱে বুজি নাপাব পাৰে সেই ব্ৰেণ্ড নেম এইকেইটা চাৰিটা নাম মই আপোনালোকক দিছোঁ হয়তো আপোনাৰ ওচৰত ইয়াতকৈ বেলেগ নামৰ ব্ৰেণ্ড নেম থাকিব পাৰে কিন্তু মেইন কেমিকেল এই দুটাই থাকিব এই দুটা থাকিলে টেবলেটটো কিন্তু আপোনালোকক কাম দিব মেইন কথাটো হ'ল বন্ধুসকল এই টেবলেটটো যদি পাৱাৰৰ কথা কোৱা যায় তেনেহ'লে এইটো টাডাটো 10 mg আৰু ডিপোটো 30 mg টেবলেট থাকে মানে পটেঞ্চি ইয়াৰ পাৱাৰ থাকে আৰু কিছুমান ক্ষেত্ৰত কি থাকে ইয়াৰ ডাবল পাৱাৰ থাকে অৰ্থাৎ 20 mg এইটো থাকে এইটো 60 mg থাকে অৰ্থাৎ পাৱাৰটো কাক বেছিকৈ দিব লগা হয় যাৰ এই প্ৰব্লেমটো বেছি থাকে তেওঁলোকক পাৱাৰ বেছি দিব লগা হয় যাৰ কম পৰিমাণে থাকে তেওঁলোকক 10 আৰু 30 এই পাৱাৰটো কম পাৱাৰটো দিয়া হয় সো বন্ধুসকল আপোনালোকৰ কনফিউজ নহ'ব এই যে টেবলেট কেইটা আছে মই ইয়াতে নামবিলাক আপোনালোকক দি দিছোঁ আপোনালোকে পিকচাৰত ইয়াতে দেখিলেই গম পাই যাব এই নামবিলাক মই ইয়াতে দিছোঁ এইবিলাক হ'ল টেবলেট গতিকে আপোনালোকে কনফিউজ নহ'ব আৰু ইয়াতে দুটা যে থাকে মই দুটা কেমিকেল দিয়ে দেখুৱাই দিছোঁ এই দুটা এই টেবলেট টাডা আৰু ডেপো গোটেইকেইটাত সেই মানে যিটো কেমিকেল থাকে এই কেমিকেল কেইটা ইয়াতে থাকে সো বন্ধুসকল এইবাৰ আমি কথা পাতিম এই যিটো টাডা ডেপো যিকেইটা মই ব্ৰেণ্ড নেমৰ আপোনালোকক কৈছোঁ এই টেবলেটটো কেতিয়া খাব লাগে যাক ইয়াৰ প্ৰয়োজন হয় যাৰ এই সমস্যাটো থাকে সোনকালে তেওঁলোকৰ লিংগটো সৰু হৈ যায় মিলনৰ সময়ত আৰু সোনকালে ৰক্তটো বাহিৰ হৈ যায় দুয়োটা বেমাৰ যেতিয়া এজন মানুহৰ থাকে সেই ক্ষেত্ৰত তেওঁলোকে এই টেবলেটটো ব্যৱহাৰ কৰা হয় আৰু এই টেবলেটটো দিনত কেইটাকৈ খাব লাগে সেই কথাটো আপোনালোকে কিন্তু জনা দৰকাৰ এই টেবলেটটো এদিনত এটাহে কিন্তু আপোনালোকে খাব পাৰিব আৰু কেতিয়া খাব লাগে এই কথাটো কিন্তু আপোনালোকে জনা দৰকাৰ এই টেবলেটটো আপোনালোকে মিলন কৰাৰ 1 ঘণ্টাৰ পৰা 3 ঘণ্টাৰ আগতে খাব লাগিব কিন্তু মিলন কৰাৰ জাষ্ট আগতে খালি কাম নিদিব মিনিমাম 1 ঘণ্টা আগত আপোনালোকে খাবই লাগিব তেতিয়াহে কিন্তু ই কাম দিব কাৰণ টেবলেটটো খোৱাৰ পিছত আমাৰ পেটৰ ভিতৰত যাব হজম হ'ব আৰু ই কাম কৰা আৰম্ভ কৰিব এনেকুৱা এটা সময় প্ৰয়োজন হয় যদি আপোনালোকে টেবলেটটো খায়ে মিলন কৰিব যায় তেনেহ'লে কাম নিদিব মিনিমাম 1 ঘণ্টা আগত আপোনালোকে খাবই লাগিব এই যিটো টাডা ডেপো টেবলেট আছে যাৰ ব্ৰেণ্ড নেমবিলাক মই আপোনালোকক কৈ দিছোঁ এই টেবলেটটোৰ সাইড এফেক্ট কি হ'ব পাৰে সব বন্ধুসকল সাইড এফেক্টৰ কথা ক'লে মূৰৰ বিষ বা কাণ নাক মুখ এইবিলাক ৰঙা পৰি যোৱা বা গৰম ভাৱ হোৱা নৌজিয়া ভমিটিং অৰ্থাৎ বমি ভাৱ বা বমি হোৱা এনেকুৱা ধৰণৰ আপোনালোকৰ সাইড এফেক্ট হ'ব পাৰে কিন্তু কম পৰিমাণে হ'লে প্ৰব্লেম নাই যদি বেছি পৰিমাণে হয় তেনেহ'লে টেবলেটটো খোৱা আপোনালোকে ষ্টপ কৰি দিব সব বন্ধুসকল এই যিটো মই টাডা ডেপো টেবলেটৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিলোঁ এইটো খুবেই দৰকাৰী হয় খুবেই গুৰুত্বপূৰ্ণ হয় হয়তো আপোনালোকৰ বন্ধুবৰ্গৰ এই সমস্যাটো হৈ আছে তেওঁ লাজতে হয়তো এই কথাটো কোৱা নাই সেয়ে বন্ধুসকল আপোনালোকে যিমান পাৰে এই ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছএপত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই কথাখিনি গম পায় হয়তো আপোনালোকৰ বন্ধুবৰ্গৰ কাৰোবাক এই বস্তুটো বহুত দৰকাৰ আছে আপোনালোকে তেওঁলোকক শ্বেয়াৰ কৰিব যাতে তেওঁলোকে এই ইনফৰমেশ্যনখিনি পায় আৰু লগতে বন্ধুসকল আপোনালোকে মনত ৰাখিব যিকোনো ঔষধ খোৱাৰ আগতে আপোনালোকে কিন্তু ডক্তৰৰ পৰামৰ্শ লৈহে খাব আৰু এই টেবলেটটো আপোনালোকে খোৱাৰ আগতে এজন ডক্তৰৰ পৰামৰ্শ লৈহে খাব সো বন্ধুসকল আজিলৈ মানে অহাকালি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ ওচৰলৈ আহিম তেতিয়ালৈকে বহুত ধন্যবাদ